নমস্কাৰ পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ থাম্বনেইল দেখিতো আপোনালোকে গম পাইছেই চাগে আকৌ এখন বিয়া ওলালে এইবাৰ আমাৰ স্কুলৰ হয় ছোৱালীজনী আৰু আমাৰ ঘৰৰ ওচৰৰ হয় আৰু মোৰ ওচৰত টিউচনো লয় আৰু তুলনি বিয়া হয় তুলনি বিয়াই হ'ব বাৰু ইমান সৰু ছোৱালী বৰ বিয়াটো নহয় এইবাৰ মানে ইমান বিয়া ওলাইছে বিশ্বাস কৰক আগতে মই বহুত দিনৰ পিছত মানে বিয়া খাব পাইছিলোঁ বিয়া মানে তেনেকৈ ইমান নোলায় কিন্তু এইবাৰ যোৱা বছৰৰ পৰা মানে ইমানে বিয়া ওলাই আছে খাই ভাগৰি গৈছোঁ আৰু বেয়া পোৱা নাই বাৰু এতিয়া আকৌ এখন বিয়ালৈ মই যাবলৈ ওলাইছোঁ তাকে আপোনালোককো অকণমান দেখাওঁ বুলি ভাবিছোঁ আৰু কেনেকুৱা লাগিছে ক'ব আপোনালোকে ব'লক এতিয়া আৰম্ভ কৰোঁ মোৰ বিয়া এই ৰ'ব পিছত লগাম Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways. Till my shadow turns to sun rays. And on we'll go. আজি আছে মূৰত তেল দিয়া আৰু মূৰত তেল দিয়াৰ কাৰণে মই যাবলৈ ওলালোঁ এটা হোৱাইট কুৰ্তি পিন্ধি পিনে আৰু বহুত ঠাণ্ডা আছিলে কাৰণে চুৱেটাৰ পিন্ধিলোঁ এতিয়া আমি বিয়াঘৰ পালোঁ এই বিয়াঘৰ ফ্ৰণ্টতো এনেকৈ দিছে তাৰপাছত আমি সোমাই গ'লোঁ আৰু আইসকলে বিয়া নাম লৈয়ে আছিলে আমি আহি পাওঁতে তাৰপিছত আমি বহি ল'লোহি আৰু ক'বলৈ গ'লে বিয়া দিনাতকৈ মূৰত তেল দিয়া দিনা বেছিহে ভাল লাগে সেইদিনাহে আচলতে বেছি ফূৰ্তি হয় মোৰ তেনেকুৱা লাগে তাৰপিছত ছোৱালীবিলাকে মেহেন্দি লগাই আছিলে বিয়া বুলি ক'লে আৰু মেহেন্দিটো মেইন সেইটো কাৰণে চবেই মেহেন্দি লগাই আছিলে এইফালেও মেহেন্দি সেইফালেও মেহেন্দি চবফালে মেহেন্দি সৰু ল'ৰা ছোৱালীবোৰে এনেও মেহেন্দি লগাই বেছি ভাল পায় সৰু বুলি নহয় চবেই ভাল পায় বাৰু মোৰ ইমান ভাল নালাগে মানে বহুত ৰখি থাকিবলৈ বহুত এলাহ লাগে মানে আমনি লাগে আৰু তাৰপাছত কইনাক এতিয়ালৈকে মেহেন্দি লগোৱাই নাছিলে আমি ৰখিয়ে আছিলোঁ মানে ডিজাইন চাই আছিলে হেতি আৰু কইনাৰ কাৰণে কোনো মেহেন্দি আৰ্টিষ্ট অনা নাছিলে আমাৰ গাঁৱৰ ছোৱালীবিলাকে লগাব জানে যিহেতু সেইটো কাৰণে তেওঁলোকে লগাই দিছিলে এতিয়া বহুতখিনি লগে মেহেন্দি লগাই হ'ল যেনিবা তাইও ৰৈ কঁকাল বিষাই গৈছে কইনাজনী ভাগৰ ইমান দেৰি আৰু পিছে মেহেন্দিখিনি বহুত ধুনীয়া লাগিছিলে বহুত ধুনীয়াকৈ আঁকিছিলে তেওঁলোকে তাৰপাছত আমি ভাত খাবলৈ আহিলোঁ ভাত মই ঘৰত খাই গৈছিলোঁ তথাপিও আকৌ তাত খাবলৈ কৈ আছিলে কাৰণে খাই ল'লোঁ আৰু ভাতটো দিছিলে হাঁহ আৰু কোমোৰাই মোৰ হাঁহ আৰু কোমোৰা মাংস ভাল লাগে সেইটো কাৰণে খাই ল'লোঁ বাৰু ভাতটো এতিয়া মই ঘৰলৈ যাবলৈ লৈছোঁ যাবলৈ লওঁতে দেখিলোঁ ছোৱালীকেইজনী ইমান ধুনীয়াকৈ নাচি আছে সেইটো কাৰণে অকণমান ৰখি দিলোঁ আৰু তাৰপিছত মই ঘৰ আহিলোঁ আজি আছে বিয়া আৰু বিয়াৰ কাৰণে মই যাবলৈ ওলালোঁ ইমান খৰধৰ হৈছিলে মানে মোক ফোন কৰি মাতি আছিলে আৰু মানুহবিলাক পানী তুলিব গ'লে সেইকাৰণে মই বহুত খৰধৰকৈ ওলাই গ'লোঁ আৰু ওলাই গৈ পিনি দেখিলোঁ মানুহবিলাক পানী তুলিব গ'লেই তাৰপৰা মই পটাপট গ'লোঁ আৰু সিহঁতৰ পিছে এয়া হৈছে দুলনি ধৰা ছোৱালীজনী বৰ মৰম লগা দেখিবলৈ তাৰপৰা এইপিনে পিছফালে আছে ছোৱালী মাক আৰু বিয়া মানে গা ধোৱা আগতে পানী তোলা এটা নিয়ম আছে সেই পানী তুলি আনি তাৰ পানীৰে ছোৱালীক গা ধুৱায় আৰু Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. And on we'll go. Through the wastelands, through the highways. And on we'll go. মেহেন্দিখিনি চাওঁ Finding life along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, দিলে ন to create a song.
ইফালে বিয়া হ'লে ডিঙিত এডাল মালা পিন্ধাই দিয়ে আপোনালোকৰ তাত পিন্ধাই নাই নাজানো বৰ ধুনীয়া মালা এডাল ঘৰতে বনাই পিনি পিন্ধাই দিয়ে মাছ ফ্ৰাই কৰি পিনি তেল বেছি নাই হোৱা 10 বছৰ মালাডাল কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ মোৰ কিন্তু বৰ ভাল লাগিছে দেই তাতে বটলটোতে চাহ ভৰাই পিনি কাপত বাকি বাকি খাই থাকিব পাৰিব এতিয়া ছোৱালী গা ধুৱাই হৈ গ'ল এতিয়া কাপোৰ চাপোৰ পিন্ধালে এতিয়া কিবা নিয়ম কৰিব নিয়ম কৰাৰ পিছত সজাবলৈ ভিতৰলৈ লৈ যাব এতিয়া গাঁৱৰ মানুহবিলাকে মূৰত চাউল দিয়া নিয়মটো কৰি ল'লে কৰি হৈ যোৱাৰ পাছত এতিয়া কইনাজনী এনেকৈ দাঙি লৈ যাব যোনজনী ছোৱালীয়ে কইনা সজায় তাই এনেকৈ দাঙি নিব লাগে কিন্তু তাই ভৰিটো দুখ পোৱাৰ কাৰণে বেলেগ মাইকী মানুহ এজনে এনেকৈ দাঙি লৈ গৈছে আৰু দাঙি নিওঁতে সেই তামুলী পিৰাখন ঘূৰিয়াই পেলাই থৈ যাব লাগে আৰু ৰছীডাল ছিঙি যাব লাগে বহুতখিনি নিয়ম কৰিব লগা হয় একদম বিয়া বুলি ক'লে নিয়ম ধেৰ তাৰপৰা কৰি হৈ যোৱাৰ পিছত এতিয়া দাঙি জেগালৈ লৈ যাব এতিয়া আমি গৈ আছোঁ এয়া হৈছে দুলনি ধৰা ছোৱালীজনী মৰম লগা তাৰপাছত এতিয়া এয়া কইনা সজাই আছে শিল্পী শিখাই Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. মেকআপ কৰিছে ইছৰাম এতিয়া এইবাৰ চব কৰি হৈ গ'ল এইবাৰ কইনা কোলা লোৱা নিয়ম কইনা কোলা লৈছে আইতাই লৈছে আৰু আইতাক গোটেই পিঠা লগাই দিলে এতিয়া আমাৰ স্কুলৰ বাইদেউসকল পালেহি ইমান দেৰি লাগিলে তেওঁলোকক আহোঁতে এয়া শিখা বন্দনা মেডাম পল্লৱী মিছ আণ্টি আৰু পৰিণীতা আহিলে আৰু কেইজনীমান নাহিলে কিছুমান অসুবিধাৰ কাৰণে চব আহিব নোৱাৰে আৰু এইজনী হৈছে মাইনী To create a song. I don't wanna miss a beat. And we'll go through the wastelands and the highways till my shadow touches sun rays. And we'll go through the wastelands. আৰু এতিয়া আমি চবেই বাহিৰত ফটো মাৰিব আহিলোঁ ভিতৰত ফটোবিলাক বৰ ভাল অহা নাছিলে সেইটো কাৰণে আমি চবেই বিয়া মেমৰিজ হিচাপে সাঁচি ৰাখিবৰ কাৰণে আমি ফটো কেইখনমান মাৰিব আহিলোঁ গোটেইখিনি লগ আমি চব কাম আৰু যামগৈ এতিয়া বহুত দেৰি বিয়া খাই খাই এতিয়া গধূলি পুৰাই দিলোঁ এতিয়া আমি ঘৰ যাওঁ দুবাৰ ভাত খালোঁ চাগে কালিৰ পৰা ইমানতে মই মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু আপোনালোকে যদি ভাল পালে চাই তেতিয়াহ'লে লাইক কৰিব আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ